ধেমাজি জিলা আটাচু সভাপতি বাবুল বুঢ়াগোহাঁইৰ নিজা প্ৰচেষ্টাত বাঁহৰ দলং নিৰ্মাণ। মানুহে মানুহৰ বাবে এই বাক্যশাৰীৰ শিৰোগত কৰি আৰু ছাত্ৰ ছাত্ৰীসকলৰ দীৰ্ঘদিনীয়া সমস্যাৰ প্ৰতি লক্ষ্য ৰাখি হলেও টাই আহোম ছাত্ৰ সন্থাৰ ধেমাজি জিলা সভাপতি বাবুল বুঢ়াগোহাঁই নিজা প্ৰচেষ্টাত এখন বাঁহৰ দলং নিৰ্মাণ কৰি নেতাগৰাকীয়ে মহানুভৱতাৰ পৰিচয় দাঙি ধৰে। উল্লেখ্য যে ধেমাজি উন্নয়ন খণ্ডৰ অন্তৰ্গত বাটঘৰীয়া আৰু নৰুৱা থান পঞ্চায়তৰ অধীনৰ মধ্যস্থল বৰদলপাৰৰ পৰা পোৱা শইকীয়া সংযোগী পথৰ সোমাজত থকা দুলুংহুটিৰ বাবে যাতায়াতৰ ক্ষেত্ৰত বছৰ বছৰ ধৰি যমৰ যাতনা ভুগিছে স্থানীয় ৰাইজৰ লগতে কণ কণ ছাত্ৰ ছাত্ৰীসকলে। এনেদৰে বহু বছৰ ছাত্ৰ ছাত্ৰীসকলে মৰণত শৰণ দি টুলুঙা নাৱেৰে পাৰ হয় উক্ত সুঁটিটো। ইয়াৰ প্ৰতি লক্ষ্য ৰাখি সদৌ টাই আহোম ছাত্ৰ সন্থা ধেমাজি জিলা সভাপতি বাবুল বুঢ়াগোহাঁই উক্ত স্থানতে বাঁহ দলং নিৰ্মাণ কৰাই শুভ উদ্বোধন কৰি পথচাৰী ৰাইজক সুচল সংযোগ স্থাপন কৰে। এই ৰাস্তাটোৱেদি পুৱাহিকা কলাকতা কাৱৈমাৰী এই গোটেই বাপুজি স্কুললৈ অহা হাইস্কুললৈ অহা ল'ৰা ছোৱালীবিলাকৰ অহা যোৱা এটা যাতায়াতভাৱে সক্ষমতা নাছিল। দলংখন ইয়াতে ভগা আছিল, যাবৰ বাবে তেখেতৰ ব্যৱস্থা হোৱা নাছিল। আমাৰ ইয়াৰে ৰাইজে যিহেতু ক'লে যে দলংখনত যদি বনাই দিয়া ব্যৱস্থাটো কৰিব পৰা হয় তেতিয়া আমি যিহেতু আজি টাই আহোম ছাত্ৰ সন্থাৰ নেতৃত্বত আজি ৰাইজৰ কাম কৰি আছোঁ, গতিকে আমি এনেকুৱা ধৰণৰ কাম কৰি ভাল পাওঁ। গতিকে ৰাইজৰ মাজলৈ আহিলোঁ, এই দলংখন আমি বনাই দিয়া ব্যৱস্থা কৰিলোঁ আমি সকলোৱে লগ লাগি। গতিকে এই দলংখন আজি যিহেতু বনালে ৰাইজে এফালেতো যাব পৰা এটা ৰাস্তাটো যাতায়াতৰ ব্যৱস্থা সুন্দৰ হৈ উঠিছে। আৰু আমি এইটো বাঁহৰ দলংখন আজি যদিও বনাইছোঁ, আহিবলগীয়া দিনত ইয়াৰ স্থায়ী সমাধানৰ বাবে আমি ব্যৱস্থা কৰিম। নিজৰ উদ্যোগত আমি এই দলংখন এটা স্থায়ী সমাধান এটা RCC যাতে আমি বনাব পাৰোঁ তাৰ বাবে বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি আহিবলগীয়া দিনত এই ৰাস্তাটো সুন্দৰভাৱে নিৰ্মাণ কৰাৰ এটা পৰিকল্পনা কৰি লৈছোঁ। তাৰ বাবে আমি ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰি আজি প্ৰথমে এই পদক্ষেপটো হাতত লৈছোঁ। ৰাস্তাটো হ'ল এইফালে আমি এই বৰদলৰ পৰা একেবাৰে পুৱাৰ শইকীয়া কলাকতা কাৱৈমাৰী বুঢ়া ভকত চেঙামাৰী এইফালে ৰাস্তাটো যোৱা হয়। আমি সৰুতে এইবিলাক বাঁহৰ দলঙে বাঁহৰ হাকুৱেদি পাৰ হৈছিলোঁ, এতিয়া যিহেতু এখন বাঁহৰ দলং আমি নিৰ্মাণ কৰিছোঁ তাৰপিছতে আমি আগবাঢ়িম পকা দলঙলৈ। তাৰপিছতে আমি গোটেই ৰাস্তাটোৰ কথা আমি ভাবিম। গতিকে তাৰ বাবে ভগৱানৰ লগতে ৰাইজৰ পৰা সকলোৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ আহিবলগীয়া দিনত যাতে আমি এই অঞ্চলটোৰ বাবে ভাল এনেকুৱা ধৰণৰ ভাল ভাল কামবোৰ কৰি যাব পাৰোঁ, য'ত আমাৰ ৰাইজৰ অসুবিধা আছে সেই সুবিধা কৰি যাব পাৰোঁ। আহিবলগীয়া দিনত সকলোৱে দৃষ্টি নিক্ষেপ কৰিব, আমি যাতে সদায় আপোনালোকৰ লগত থাকি ভাল হ'ব পাৰোঁ, ভাল কাম কৰি যাব পাৰোঁ, এই কামনা কৰি আজি আমি এই অনুষ্ঠানটো আগবাঢ়ি কামখিনি কৰি গৈ আছোঁ। ভাল হৈছে, আজি বহুত বছৰৰ পৰা আমাৰ এইফালে অহা যোৱা কৰিবলৈ ল'ৰা ছোৱালীখিনি যথেষ্ট অসুবিধা হৈ আছিল। আৰু আগতে কি হয়, এই নাৱে অহা যোৱা কৰা হৈছিলে বাৰিষা, এই বাৰিষা এনেকৈ অহা যোৱা কৰোঁতে নাও মানে এক্সিডেণ্টো হৈছিলে। কিন্তু এতিয়া আমি এই দলংখন হোৱাৰ কাৰণে আমি যথেষ্ট মানে সুবিধা হৈছে বুলি ভাবিছোঁ আৰু আশা কৰিছোঁ। এই ৰাস্তাটো মানে অকণমান পকী কৰিবৰ কাৰণে আমাৰ চৰকাৰৰ ফালৰ পৰা অলপ সুবিধা দি পেলাই এইটো স্কুলখনৰ স্বাৰ্থতে হওক আৰু আমাৰ হাবুঙলৈ যোৱা এইটো এটা মানে চমু ৰাস্তা, চমু পথ, এই যথেষ্ট আমাৰ ৰাইজৰ সুবিধা হ'ব বুলি ভাবিছোঁ। আচ্ছা, বিশেষকৈ আজি যিটো মানে বাবুল গোহাঁইলৈ মই অত্যন্ত ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু এই বুটিকুৰ ঘিলামৰা যিটো PWD ৰোড এইটো হাবুঙলৈ যোৱা, অৰ্থাৎ এই ৰাস্তাটোৱেদি পুৱা শইকীয়া কলাকতা বুঢ়া ভকত আদি হাবুঙৰ এটা উপপথ। আৰু এই ৰাস্তাটো দীৰ্ঘদিন ধৰি মানে আচলতে ৰাইজে জীয়াটো সুখী আছে। তাতোতকৈ দুখৰ বিষয় যে এই যিটো নেকি এই দলংখনৰ যিটো যোৰা এই নদীখনৰ এইটো মানে ৰাইজে অত্যন্ত দুৰ্ভোগ ভুগিবলগীয়া হৈছে। আৰু বিশেষকৈ ওচৰতে থকা হাইস্কুলৰ ছাত্ৰ ছাত্ৰীসকল কেনেধৰণে যে অহা যোৱা কৰে ক'ব নোৱাৰি, কিন্তু বাবুল বুঢ়াগোহাঁইদেৱে যিটো মানে কি আচলতে ষ্টেপ ল'লে যে টাই আহোম ছাত্ৰ সন্থাই হওক বা তেওঁ স্থানীয় এজন উদীয়মান যুৱকে হয় হওক, এই ৰাস্তাটো উন্নয়নৰ কাৰণে তেওঁ নিজৰ বিভাগে যিটো প্ৰচেষ্টা হাতত ল'লে তেওঁলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি আশা ৰাখিছোঁ যে তেখেতৰ উদ্যোগত যাতে ভৱিষ্যতলৈ এই ৰাস্তাটো আৰু ধৰণৰ উন্নতি হয় তাৰ কামনা কৰিছোঁ আৰু তেওঁ দীৰ্ঘায়ু কামনা কৰিছোঁ। ভৱিষ্যতে আমি স্থানীয় ৰাইজে তেখেতক যেনেধৰণে আমি আশীৰ্বাদ বা সহায় সহযোগ কৰিব লাগে এইখিনি আমি সম্পূৰ্ণভাৱে সহায় সহযোগ কৰিম বুলি আশা ৰাখিছোঁ। ধন্যবাদ। ব্যুৰো ৰিপৰ্ট, অসম টুডে।